হেল্ল' এভৰিৱান ৱেলকাম টু মাই চেনেল প্ৰাঞ্জল ব্লগৰ আজি এক অন্য ব্লগ এটালৈ সকলোকে মই স্বাগতম জনাইছোঁ বিশেষকৈ ফাইনেলী কি হ'ল মই য'ত কাম কৰি আছোঁ বিশেষকৈ এই ফেক্টৰীত ইয়াৰে আমাৰ যোনজন মেইন মালিক সেইজনৰ আজি ফাইনেলী এটা ৰেষ্টুৰেণ্ট অ'পেনিং কৰিছে ৰেষ্টুৰেণ্ট মানে আৰু আপোনাৰ কাউণ্টাৰ যোনসকলে বেকাৰীত কাম কৰি থাকে তেওঁলোকে নিশ্চয় গম পাব আজি মানে ফাইনেলী এটা ৰেষ্টুৰেণ্ট অ'পেনিং কৰিছে ঠিক আছে আৰু মোক ক'লে বোলে যদি পৰা বোলে লগতে গুচি আহাচোন সোনকালে মই কৈছিলোঁ কেলে কৈছে বোলে ইয়াত গোটেইখিনি মানুহ গোট খালে এই তোমালোকে নাই অহা কি হ'ল তাৰপিছত ভাল লাগিছে ছাকচেছ হৈছে চ' ভাল লাগিছে আৰু কি হ'ল এতিয়া মই আৰু বিদ্যুতে ৰুমতে হৈ আছিলোঁ আৰু আহি আছে বোলে আমাৰ মালিক আমাক নিবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাওক আৰু যোনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটোত নতুন তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ন'টিফিকেশ্যন চেণ্টাৰটো অন কৰি ৰাখক যাতে মোৰ আহিবলগীয়া নতুন নতুন ভ্লগবোৰ প্ৰথমে পায় আৰু গাইছ আৰু এটা কথা কওঁ মানে আপোনালোকৰ লগত ব্যস্ত হৈ থাকোঁতে আৰু এটা কথা মনত আহিল এয়া দেখা পাইছে নহয় লোকেল মুৰ্গী ওচৰৰ পৰা চাওঁ আহক আৰু এক্সুৱেলি কি হ'ল গাইজ লোকেল মুৰ্গী খোৱাৰ মজাই বেলেগ আৰু এইটো এক্সোৱেলি লোকেল নহয় আৰু চালানিয়া খেল আৰু গাইজ আপোনালোকে কথা এটা মন কৰিছেনে বাৰু ফাইনেলি কি হ'ল এক্সোৱেলি মই মানুহটো পুৰা খিনাই গৈছোঁ দেখিছেনে আৰু সময়ত খাইছোঁ সময়ত শুইছোঁ আৰু সময়ত নিজৰ কামখিনি কৰিছোঁ মানে ডিউটি প্ৰচেছখিনি আৰু এইফালে বেকাৰীত গোটেইখিনি কাম সময়মতে কৰি আছোঁ বাট ইমানখিনি শিলাইছোঁ মানে চকুটকু সোমাই গৈছেগৈ ইয়াৰ মেইন ৰিজনটো কি বাৰু আৰু আপোনালোকে মোক প্লিজ কমেণ্টটো লিখি দিবচোন মানে শকত হ'বলৈ কি কৰিব লাগিব এক ছেকেণ্ড এক ছেকেণ্ড আৰু কি হ'ল এক্সোৱেলি আমি য'ত কাম কৰি আছোঁ সেই জেগাডোখৰ আপোনালোকৰ আগত শ্বেয়াৰ কৰাটো যুক্তি হয়নে ৰাইট আৰু গাইছ আপোনালোকে প্লিজ ভিডিঅ'টো স্কিপ নকৰিব আৰু চাই যাওক আমি য'ত কাম কৰোঁ সেই দিশখিনি ভালকৈ চাই যাওক স্কিপ নকৰিব ভিডিঅ'টো মানে মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ কমেণ্টত লিখি দিবচোন এবাৰ আৰু ভিডিঅ'টো স্কিপ নকৰিব একদম ভিডিঅ'টো একদম স্কিপ নকৰিব সেয়া হৈছে আপোনালোকৰ মেইন গেট আৰু এইফালে দেখিছে ন বেকাৰী এইফালে ভিতৰত আছে আৰু গাইছ এইখিনি আৰু আপোনালোকৰ মিক্সাৰ মেচিন মানে যোনখিনি ময়দা মিক্সিং কৰে আর এফালে আছে দেখাম আর এয়া হয়েছে ব্রেড কাটিং মেশিন এক্সুয়ালি ব্রেড কাটে দেখা পাইছে মেশিন খেলা এফালে আমার মালিকর দাদা আর সক মেইন বস্তু কোন গম পাইছে গম পাইছে নয় এসেছে ওভেন গোটেখিন্তু মানে ই বনো হয় মেইন এইটো নহ'লে একোৱেই নহয় যদি হয় খুলি দেখুৱাই দিওঁ আৰু চাওকে আপুনি ভিতৰৰ দৃশ্যখিনি এনেকুৱা আৰু মেইন কণ্ডিশ্যনটো কি গম পাইছেনে গাই মেইন বস্তুটো হৈছে আপোনালোকৰ এয়া এয়া মিটাৰ চেট কৰিব লাগে আৰু হাত বিষাই গৈছেগৈ বে আৰু সকলোৱে চাগে ব্ৰেড খাইছে আৰু ব্ৰেড বনোৱা যোনখিনি ডাইচ মানে একচুৱেলি যোনখিনি স্কোৱাৰটো বনায় ন সেয়া মেইন বস্তুটো হৈছে এইখিনি ডাইচ বুলি কয় ডাইচ আৰু একচুৱেলি যোনখিনি বেকাৰীত কাম কৰি আছে তেওঁলোকে নিশ্চয় গম পাব ঠিক আছে আৰু এক্সোৱেলি মানে হাত বিষ হাত বিষাই গৈছেগৈ মানে কেমেৰাটো ধৰোঁতে ধৰোঁতে কেমেৰা নহয় একচুৱেলি ফোন হয় চ' গাইছ আপোনালোকৰ লগত এটা ইম্পৰ্টেণ্ট কথা আছে কি গম পাইছেনে মই অলপ আগতে কৈছিলোঁ নেকি আমাৰ দাদাজনে কাউণ্টাৰ অপেনিং কৰিছে মানে ৰেষ্টুৰেণ্ট এখন সৰু সুৰা সৰু বা ডাঙৰ হওক ৰেষ্টুৰেষ্টুৰেণ্ট চ'ৰি মানে অপেনিং কৰিলে তাৰে কিছুমান দৃশ্য দেখুৱাম বুলি কৈছিলোঁ আমাক মালিকে নিবলৈ আহিছে বুলি ক'লোঁ ইয়াৰ মেইন ৰিজনটো কি গম পাইছেনে মোৰ লগৰ যোনজন বিদ্যুৎ তাৰ আচলতে টোপনি ধৰিছিলে এই মানে হৈ আছে মানে মই অকলে যাবলৈ বেয়া পালোঁ আৰু সেইকাৰণে ক'লোঁ ফোন কৰি বাদ দিয়ক আমি গৈ থাকোঁ আৰু হ'ব একো নাই পাৰ্টিটো ঘৰতে কৰিম এনেই ক'লোঁ বাৰু দাদাক দাদা আশা কৰোঁ ভালকৈ থাকক মানে ৰেষ্টুৰেণ্ট এখন ভালকৈ চলক তাৰ আশা কৰোঁ আৰু একচুৱেলি মানে যাব নোৱাৰিলোঁ কাৰণ ক'লৈ নহয় আমাৰ বিদ্যুতে হৈ আছে বুলি আৰু মই অকলে গৈ ন তাত কি বালডাল চেলামগৈনো সেইকাৰণে ৰখি দিলোঁ আৰু আৰু গাইছ ঠিক আছে বাই বাই নেক্সট ভিডিঅ' লগ পাওঁ আৰু যিমান পাৰে মোৰ ভিডিঅ'খিনি শ্বেয়াৰ কৰক